আজি বিশিষ্ট শিক্ষাবিদ, গীতিকাৰ, কবি, সাহিত্যিক নবকান্ত বৰুৱাৰ ঊনৈছ সংখ্যক মৃত্যুবার্ষিকী। তেখেতলৈ শ্রদ্ধা জনাই আমাৰ এয়া এক বিনম্র প্রয়াস। আধুনিক অসমীয়া গীতি সাহিত্যত স্বর্ণময় সৌধ গড়া সাহিত্যিক গীতিকারগৰাকীয়ে হৈছে নবকান্ত বৰুৱা। তেখেতে কেবাটাও কালজয়ী গীতৰ রচনা কৰি থৈ গৈছে। অপূর্ব সুর আৰু কণ্ঠৰে ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই সেই গীতক প্ৰাণ দিছে। দুয়োজনার সমন্বয়ত গঢ়ি উঠিছিল অসমীয়া সংগীতত এক কালজয়ী যাত্রা। সেই যাত্রা পথত বিশেষভাবে উজলি উঠিছিল এটি গীত, জিলির মাতে গভীর করে নির্জনতা, নির্জনতাই মনত পেলায় আইর কথা, আইর কথাই জ্বলাই মনত দীপর শিখা, দীপর শিখাত তুলসী তলর পবিত্রতা। জিলির মাতে গভীর করে নির্জনতা, নির্জনতাই মন পেলায় আইর কথা, আইর কথাই জগাই মনত দীপর শিখা, দীপর শিখাত তুলসী তল পবিত্রতা। কোলাহলর শহর ফণি দুপুরিয়া বজাই গলি নিজান মারি, কোন জনমর হরণ খনুতিল ভাহি, তার ভাবে মোর আদি মনর ব্যাকুলতা। জিলির মাঠে গভীর করে নির্জনতা, নির্জনতাই মন পেলায় আইর কথা, আইর কথাই জগাই মন দীপর শিখা, দীপর শিখা তুলসী তল পবিত্রতা। আধুনিক অসমীয়া কবিতা নবকান্ত বৰুৱাই এক অনন্য মাত্রা প্রদান করে থৈ গৈছে। নবকান্ত বৰুৱাৰ প্রতিখন কাব্যগ্রন্থত প্রজ্বল হৈ উঠে জীবনের সৌন্দর্য, প্রেমর মাধুরী, মৃত্যু রহস্য। তেখেতর কবিতাবোৰত রবীন্দ্রনাথ ঠাকুর, এলিয়ট, হুইটমেন আর খলিল জিব্রানের কবিতার কিছু প্রভাব দেখা যায়। তেখেতর কবিতাবোৰ এক নিজস্ব স্টাইলেৰে জিলিকি উঠে। বহু সমাদৃত কবিতাসমূহৰ ভিতৰত তেখেতৰ ইয়াত নদী আছিল কবিতাটো অন্যতম। ইয়াত নদী আছিল, দেখিছো নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰক, পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান, শুনিছো সিন্ধুৰ বাণে নিমিষতে নগৰক আত্মসাত কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান, উদগ্ৰ ধ্বংসনিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীৱন্ত ঠেমালি আৰু পাপৰ কুৎসিত অভিসাৰ, তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি, কাৰণ মই যে দিওঁ দুঃস্বপ্নকো স্বপ্নৰ মৰ্যাদা, সিও বন্দী সূৰ্যকণা, আহিছিল ভাঙি ছিঙি পৃথিৱীৰ কঠিন জৰায়ু, কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে, আহতৰ খুৰুঙাত এপাহি কপৌ ফুল সোনকালে সৰে,
গোপন ব্যাধির দরে লাহে লাহে মসি নিয়ে প্রাণর যিমান রং হেউজি সোণালি আঁকি দিয়ে তামরঙী এখন আকাশ আর ফুটছাই বরণর এখন পৃথিবী নদীক নিজরা করে জুরিক খিলনি করে বালির ডলেরে গড়ে গছ লতা ফুলর সমাধি ছয়া ময়া জিয়া এটি বালিয়ে বালিয়ে উড়ি পানির কারণে ঘুরি করবাত বাট হেরুয়াই মরুভূমি এইদরে আহে লাহে লাহে মাহে মাহে বছরে বছরে দূরণির নীল সেই গাঁওখনলৈ এইবেলি সোনকালে আঘোণ আহিল আহিনতে এইবার বহাগৰ ঢল নাহে নেকি উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা আষাৰৰ কলামেঘ পাহাৰৰ সিপাৰেই থাকিল পাহাৰ ইমান ওখ ওখনে মেঘত কয়ো ওখনে প্ৰেমত কয়ো বৰষুণ থাননিত নগজিল জোৱাৰ বজাৰ আমাৰ বনত দো নেখালে খেজুৰি কেৱল ফুলিব সিজু মাজনিশা তৰাৰ পোহৰে ৰেণুতাৰ বালিদাহি সাপক পিলাব দুবৰি ধৰিব ছাতি কাইটিয়া বনে ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ গলা লোহা তার পিছে উতর ডিঙির সা দীঘল ডিঙির সা হুই রব হার হই সাগরর বাবে এইদরে শেষ হওয়া এই যে রোমাঞ্চ মরণর ই যে পৌরা রমণীর রমন বিলাস অনভিজ্ঞ কিশোরর হতে যত গ্লানির অতৃপ্তি নাই তৃপ্তির অশান্তি নাই ধ্বংসর সৌন্দর্য নাই কেবল ক্ষয়ের আবিলতা অনায়স গ্রহণ কেবল ক্লিবতা বালির বতাহে জানো পাহাড়ত ভাস্কর্য গড়েহি গড়ে বিভীষিকা তাতো যে রোমাঞ্চ আছে যদি আছে হে জীবন নালাগে আশ্রয় তাত ভাগর লাগিছে মোর গড়ি গড়ি নতুন বিগ্রহ নবকান্ত বৰুৱাৰ গীতৰ কথা আৰু ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ সুৰ আৰু কণ্ঠত জীপাল হৈ উঠা আন এটি গীত পথাৰৰ কহুৱা ফুল নীল আকাশত কোনে সজালে নীল আকাশৰ বগা ডাৱৰ পথাৰলে কোনে নমালে ৰামধেনুতে ভণ্টিজনীৰ হাঁহি আৰু চকু পানী কোনে মিলালে আহিনে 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 ও পথাৰৰ কহুৱা ফুল নীল আকাশত কোনে সজালে নীল আকাশৰ বগা ডাৱৰ পথাৰলে কোনে নমালে আহিনে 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 খটখটিয়া বিলৰ পানীত কোনে দিলে বালি চন্দা সাজ ঢকঢকীয়া জুৰিৰ বালিত কোনে থলে হেজাৰ চন্দা মাছ খটখটিয়া বিলৰ পানীত কোনে দিলে বালি চন্দা সাজ ঢকঢকীয়া জুৰিৰ বালিত কোনে থলে হেজাৰ চন্দা মাছ মনৰ খেৱালি ফুল মোৰ যে মনত সিঁচি দিলে কোনে অহ মোৰ যে মনৰ নিয়তনা তোমাৰ ফুল সাঁচি থলে কোনে অহ তোমাৰ মনৰ খেৱালি ফুল মোৰ যে মনত সিঁচি দিলে কোনে অহ মোৰ যে মনৰ নিয়তনা তোমাৰ ফুল সাঁচি থলে কোনে আহিনে আহিনে